11 মাৰ্চ তাৰিখৰ পৰা নাজিৰা ৰজাপুলত ৰজাপুল সন্মিলিত যুৱ সমাজৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত অনুষ্ঠিত হৈ আছে দিবানৈশ টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতা। এই প্ৰতিযোগিতাৰ আৰম্ভণি অনুষ্ঠানত নাজিৰাৰ বিশিষ্ট ক্ৰীড়াবিদ, সমাজ সংগঠক, সমাজকৰ্মী আৰু বহু গণ্যমান্য স্থানীয় ৰাইজ উপস্থিত থাকে। দীপাংকৰ সন্দিকৈ পাটকাই টিভি নাজিৰা। যুব সমাজৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত আজি আপোনালোকে দেখিছে ইমান সুন্দৰ এখন খেল অনুষ্ঠিত হৈ আছে। আমাৰ ৰজাপুলবাসী ৰাইজৰ যথেষ্ট আমি সঁহাৰি পাইছোঁ। ৰজাপুলবাসী ৰাইজৰ লগতে আমি আমাৰ শিৱসাগৰ বিভিন্ন ঠাইৰ পৰা খেলুৱৈসকল আহিছে। আমাৰ আজিৰ পৰা আৰম্ভণি হৈছে, 11 তাৰিখৰ পৰা 14 তাৰিখলৈকে খেলখন অনুষ্ঠিত হ'ব। মই আশা কৰিছোঁ আপোনালোকৰ সকলোৱে সহযোগিতা কামনা কৰিছোঁ আৰু লগতে যিসকল খেলুৱৈ আছে সকলোবিলাক খেলুৱৈকে আমাৰ এই ৰজাপুল আমাৰ দিব্যনৈশ টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতালৈ আপোনালোকে আহক। আৰু অকল আমাৰ খেলুৱৈ আছে, সেই সকলোবিলাক খেলুৱৈকে আমি সকলোবিলাক টীমকে আমি আমন্ত্ৰণ জনাইছোঁ ৰজাপুলৰ এই খেলপথাৰলৈ। আপোনালোকে সকলোৱে আহক আৰু খেলখন আপোনালোকে উপভোগ কৰক। কৰাৰ লগতে আমাৰ আমি সকলোৱে সহায় সহযোগিতা কামনা কৰি আমাৰ ইয়াতে ৰজাপুল গ্ৰীণ পাৰ্কত আমি ক্ৰিকেট খেল আয়োজন কৰিছোঁ আৰু এই খেলখন আপোনাৰ আজিৰ পৰা অনুষ্ঠিত হৈছে 13 তাৰিখলৈ। বৰ্তমান আমাৰ এতিয়া টীম আপোনাৰ 40টামান জইন কৰিছে আৰু বহুত দূৰণিৰ পৰা মানে মানে ফোন যোগেও খেলুৱৈ ৰৈ আছে, তেওঁলোকে জইন কৰিবলৈ আহি আছে। আমি বৰ্তমান এতিয়া খেলখন অনুষ্ঠিত কৰি আছো আৰু সুকলমে অনুষ্ঠিত হৈছে সহযোগত আৰু আৰু ভালদৰে পৰিচালনা কৰা।